গাইজ, 20 শতিকাৰ অসমৰ এজন খ্যাতমান কবি, বা আমি তেওঁক ক'ব পাৰোঁ এজন গায়ক, এজন শক্তিশালী গদ্য লেখক, আলোচনী সম্পাদক, দেশপ্ৰেমিক, এজন সমাজসেৱক আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ অগ্ৰণী সংগ্ৰামী সেনা, য়েছ গাইজ, আমাৰ অসম কেশৰী অম্বিকাগিৰি ৰায় চৌধুৰীৰ বিষয়ে ৱেলকাম টু জব ডট ইনফ' ডেট স্পেচিয়েল অসমীয়া বৰ্তমান যুগ কবিতা অম্বিকাগিৰি ৰায় চৌধুৰী পাৰ্ট ওৱান ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ গাইজ। এই ভিডিঅ'টোত আমি গাইজ আলোচনা কৰিম অম্বিকাগিৰি ৰায় চৌধুৰীৰ বিষয়ে আৰু তাৰ লগতে MCQ কুৱেশ্যনো আলোচনা কৰিম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে গাইজ, আপোনালোকে যদি নতুন মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। লগতে বেল আইকনটো ক্লিক কৰিব নাপাহৰিব গাইজ, যেতিয়া মই নতুনকৈ ভিডিঅ' আপলোড কৰিম আপোনালোকলৈ ন'টিফিকেশ্যন যায় আৰু লগতে আপোনালোকে ভিডিঅ'টো চাব পাৰে। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব গাইজ যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ গাইজ। গোটেই জীৱনটো অসম আৰু অসমীয়াৰ স্বাৰ্থৰ হকে মাত মতা আৰু জাগৰণ চেতনাৰ সঞ্চাৰিত কৰিবলৈ চেষ্টা কৰাৰ বাবে তেখেতক অসম কেশৰী উপাধিৰে সন্মানিত কৰা যায়। তেওঁৰ জন্ম 18 ডিচেম্বৰ 1885, মানে 18 ডিচেম্বৰ 1885 বৰপেটাত হয়। তেওঁৰ পিতৃৰ নাম আছিল কৃষ্ণৰাম ৰায় চৌধুৰী আৰু মাতৃৰ নাম আছিল দেৱিকা দেৱী। তো গাইজ, তেওঁ জন্ম হৈছিল বৰপেটাত আৰু বৰপেটাতে তেওঁ প্ৰাথমিক শিক্ষা লাভ কৰে। পিছত গুৱাহাটীত আহি তেওঁ উচ্চ ইংৰাজী বিদ্যালয়ৰ 8ম শ্ৰেণীলৈ পঢ়ে আৰু স্কুলীয়া শিক্ষা সিমানতে সমাপ্ত কৰে। আৰু তাৰপিছত তেওঁ স্বদেশী আন্দোলন আৰু সামাজিক উন্নয়নমূলক কামত যোগদান দিয়ে আৰু কেইজনমান ডেকা ছাত্ৰৰ লগ লাগি তেখেতে সেই সময়ছোৱাত ইংৰাজ বিৰোধী এটা দলো গঠন কৰে। আৰু সেইকাৰণেই 1908 মানে 1908 চনৰ পৰা 1915 অম্বিকাগিৰিক বৰপেটাত নজৰবন্দী কৰি ৰাখে। তাৰ লগতে তেওঁ দুখীয়া ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে পুঁজি গঠন, থলুৱা চাৰ্কাছৰ সংশোধনীৰ ৰূপত শংকৰদেৱ চাৰ্কাছ সংগঠন, 1915 চনত ডিব্ৰুগড়লৈ গৈ তেওঁ ৰেল বিভাগত টাইপিষ্ট হিচাপে কাম কৰে, নেক্সট সংগীত শিক্ষক হিচাপেও তেওঁ কাম কৰে। ইয়াৰ উপৰিও হৰে কৃষ্ণ দাসৰ সৈতে অসম বান্ধৱ নামৰ সাহিত্য আলোচনীখনৰ সম্পাদক ৰূপেও তেওঁ কাম কৰে। অসহযোগ আন্দোলনৰ সময়ত ৰেলত ভোগা শাস্তিৰ অভিজ্ঞতাৰে তেখেতে মনত ৰাখিব, তই ভাঙিব লাগিব শিল, ধৰ জাৰু ধৰ ভাই, কি দেখাবি ভয়, কাৰাগাৰ আদি গীত ৰচনা কৰে, যিবোৰ আন সংগ্ৰামীসকলক যথেষ্ট অনুপ্ৰেৰণা যোগায় বা আমি ক'ব পাৰোঁ মটিভেশ্যন কৰে। আৰু 1930-1930 চনৰ আন্দোলনত অম্বিকাগিৰিয়ে পুনৰ কাৰাবাস খাটে। তেওঁ অসমীয়াৰ ভৱিষ্যতলৈ লক্ষ্য ৰাখি অসমীয়াৰ অধিকাৰ আৰু স্বাৰ্থৰ সংৰক্ষণী সভা, অসম জাতীয় মহাসভা আৰু অসম শিক্ষা প্ৰচাৰ সমিতি আদি স্থাপন কৰিছিল। নিজৰ মতবাদ ৰাইজৰ মাজত প্ৰকাশ কৰিবলৈ তেখেতে ডেকা ডেকেৰীৰ বেদ, আহুতি আদি পুথিও ৰচনা কৰিছিল। আৰু যেতিয়া গাইজ অসম পাকিস্তানৰ অন্তৰ্ভুক্ত কৰাৰ, মানে এই কথাটো হ'ব 1946-1947 ভিতৰৰ, সেই আশংকাৰ সময়ত জাতি ৰক্ষাৰ উদ্দেশ্যে অসমীয়া হিন্দু মুছলমানৰ ঐক্যবদ্ধ প্ৰচেষ্টাৰে সংগঠিত কৰিছিল অসম আত্মৰক্ষী বাহিনী। 1960-1960 চনৰ ভাষা আন্দোলনৰ সময়ত গাইজ মনত ৰাখিব, 1960-1960 চনৰ ভাষা আন্দোলনৰ সময়ত যোনটো অসমীয়া আমাৰ লেংগুৱেজ আছে, ৰাজ্য ভাষা ঘোষণাত চৰকাৰে হেহু নেথু কৰি থকাৰ কাৰণেই তেওঁ অসম চৰকাৰে দিয়া সাহিত্যিক পেঞ্চন বৰ্জন কৰিছিল। গাইজ এইটো সৰু কথা নহয়, সাহিত্যিক পেঞ্চন বৰ্জন কৰাটো। আৰু ইয়াৰ কাৰণটো কি আছিল, সেইটো হৈছে অসমীয়া যোনটো লেংগুৱেজ আছে, যোনটো ভাষা আছে, সেইটো ৰাজ্য ভাষা ঘোষণা কৰাত চৰকাৰে অলপ হেহু নেথু কৰি আছিল। আৰু এই কথাটো কেতিয়া, সেইটো হৈছে 1960 চনৰ। নেক্সট আমি আহিছোঁ গাইজ আমাৰ অসম কেশৰীৰ সাহিত্যিক জীৱনলৈ। অম্বিকাগিৰি ৰায় চৌধুৰীয়ে 1915 চনত তুমি, তাৰপিছত 1916 চনত বীণা নামৰ কবিতা পুথি প্ৰকাশ কৰে। চৌধুৰীদেৱৰ প্ৰকাশিত আন কবিতাসমূহ হৈছে অনুভূতি, স্থাপন কৰ স্থাপন কৰ 1958, বেদনাৰ উল্কা 1964। তাৰ বাহিৰেও ভালেমান কবিতা বিবিধ আলোচনীত প্ৰকাশ পায়। গদ্যৰ ভিতৰত গাইজ তেওঁ আছিল আহুতি, ডেকা ডেকেৰীৰ বেদ আৰু নাটকৰ ভিতৰত আছিল কল্যাণময়ী, ভক্ত গৌৰৱ, জয়দথ বধ, এই 3খন নাটক প্ৰকাশ হৈছিল। ৰায় চৌধুৰীৰ কবিতাত দুটা প্ৰধান সুৰধ্বনি হৈছে গাইজ। এটা হৈছে দীপ্ত জাতীয়তাবাদৰ তুণ্ডাভি ধ্বনি আৰু আনটো হৈছে গাইজ তুমি আৰু বীণাত থকা
ৰহস্যবাদ বা আমি ক'ব পাৰোঁ অতীন্দ্ৰিয়বাদৰ কোমল সুৰ। আৰু গাইজ 1921 মানে 1921 চনত অসহযোগ আন্দোলনৰ সময়ছোৱাত জেলত থাকোঁতে তেওঁ বহুত জাতীয়তাবাদী গীত ৰচনা কৰে। ইয়াৰে ভিতৰত ইংৰাজী ভাঙনি ছংছ অৱ দ্য চেল নামেৰে পিছলৈ প্ৰকাশ পায়। আৰু ইয়াৰে ভিতৰত উল্লেখনীয় হৈছে 1926 মানে 1926 চনৰ ৰচনা কৰা বন্দুকী চন্দেৰে নামৰ প্ৰখ্যাত গীতটি। কেতিয়া ৰচনা কৰা গৈছিল বন্দুকী চন্দেৰে? সেইটো হৈছে 1926 মানে 1926 চনত। 1918 মানে 1918 চনৰ চন্দ্ৰনাথ শৰ্মাৰ সহযোগিতাত চেতনা নামৰ মাহেকীয়া আলোচনী উলিয়াই তেখেতে চেতনাৰ লিখাবোৰত স্বাধীনতাৰ আন্দোলন, অসহযোগিতাৰ ৰাজনীতিৰ হিংসা আৰু অহিংসাৰ স্থান, দেশ বিদেশৰ বিবিধ সমস্যা আদিৰ উপৰিও বিশেষভাৱে অসম দেশ, অসমৰ জাতীয় সমস্যা আদিৰ বিষয়ে বিশদভাৱে আলোচনা কৰা দেখা যায়। গাইজ 1967 1967 চনৰ 2 জানুৱাৰীত 82 বছৰ বয়সত অসম আৰু অসমীয়াৰ চিন্তা মনত লৈ আমাৰ অসম কেশৰী অম্বিকাগিৰিয়ে মৃত্যুবৰণ কৰে। তো এইখিনি হৈছে গাইজ অম্বিকাগিৰিৰ জীৱনী। নেক্সট ভিডিঅ'টোত আমি আলোচনা কৰিম গাইজ অনলি MCQs মানে এইখিনিৰ ভিতৰত কি কি আপোনালোকৰ MCQ কুৱেশ্যন আহিব পাৰে। তো গাইজ আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। লগতে শ্বেয়াৰ কৰিব নাপাহৰিব গাইজ যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। আজিলৈ ইমানেই, এটা নতুন ভিডিঅ'ত আকৌ এবাৰ লগ পাম। বাই, জয় আই অসম।